নমস্কাৰ। আজি আমি আলোচনা কৰিবলগীয়া বিষয়টো হৈছে মটিভেশ্যন, যাক কোৱা হয় অসমীয়াত অভিৰুচন। Motivation is an internal desire or willingness to do something. অভিৰুচন হৈছে এক প্ৰকাৰৰ আভ্যন্তৰীণ ইচ্ছা কিবা এটা কাম কৰাৰ উদ্দেশ্যে। Motivation is what encourages people to set goals and then to take action to work toward achieving those goals. Motivation অৰ্থাৎ অভিৰুচনে আমাক কিবা এটা বিষয় বা কিবা এটা আমাৰ লক্ষ্য বা উদ্দেশ্যত উপনীত হোৱাত আমাক সহায় কৰে বা অনুপ্ৰেৰণা যোগায়। উদাহৰণস্বৰূপে, someone who loves running may challenge themselves by setting goals of running a 5 km or 10 km. If they achieve those distance, maybe their next goal is to run a half marathon, followed next by a full marathon. উদাহৰণস্বৰূপে, যদিহে কোনোবা এজন ব্যক্তিয়ে দৌৰি ভাল পায় আৰু তেখেতে 5 বা 10 কিলোমিটাৰ দৌৰাৰ কাৰণে তেওঁলোকে নিৰ্ধাৰণ কৰি লয় আৰু ইয়াৰ দ্বাৰা তেখেতে হাফ মাৰাথন বা পিছলৈ ফুল মাৰাথন দৌৰাত সমৰ্থ হ'ব পাৰে। Children who want to master their basic multiplication facts to become better at math are likely to practice the facts until they are confident all are memorized. ঠিক সেইদৰে শিশুসকলেও তেওঁলোকে মাল্টিপ্লিকেশ্যনৰ ক্ষেত্ৰত মাষ্টাৰী পাবৰ কাৰণে বা তেওঁলোকে মেথছ কৰিব পাৰিবৰ কাৰণে তেওঁলোকে প্ৰেক্টিছ কৰিব লাগে আৰু ইয়াৰ দ্বাৰা তেওঁলোকৰ কনফিডেন্স লেভেল বাঢ়ে। Motivation plays an important role in the behaviors and choices of all people but also in education and learning. Motivation অৰ্থাৎ অভিৰুচনে আমাক আমাৰ বিহেভিয়াৰ বা চইচ ইত্যাদিৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। লগতে শিক্ষা আৰু শিক্ষণ প্ৰণালীটো বা শিকন ক্ষেত্ৰতো অভিৰুচনে বিশেষভাৱে সহায় কৰে। Definitions of motivation. অভিৰুচনৰ সংজ্ঞা. According to B.F. Skinner, motivation in school learning involves arousing, persisting, sustaining, and directing desirable behavior. B.F. Skinnerৰ মতে মটিভেশ্যনে বিদ্যালয়ৰ শিক্ষণৰ ক্ষেত্ৰত বাঞ্ছনীয় আচৰণৰ উত্তেজনা অটল বজাই ৰখা আৰু নিৰ্দেশনা দিয়াত জড়িত হৈ থাকে। According to Woodward, motivation is the state of the individual which disposes him to certain behavior for seeking goals. অৰ্থাৎ অভিৰুচন হৈছে ব্যক্তি এজনৰ সেই অৱস্থা যিয়ে তেওঁক লক্ষ্য উদ্দেশ্য সাধনৰ বাবে নিৰ্দিষ্ট আচৰণৰ প্ৰতি প্ৰবল কৰে। Characteristics of motivation. অভিৰুচনৰ বৈশিষ্ট্য. Personal and internal feelings. ব্যক্তিগত আৰু আভ্যন্তৰীণ অনুভূতি. Art of stimulating someone. কাৰোবাক উদ্দীপনাৰ সৃষ্টি কৰাৰ এক কলা। Produce goals. লক্ষ্য নিৰ্ধাৰণ কৰে। Motivation can be either positive or negative. অভিৰুচন ধনাত্মক বা ঋণাত্মক দুই ধৰণৰ হ'ব পাৰে। ই হৈছে system oriented. It is a sort of bargaining. এতিয়া আহিছোঁ types of motivation. আমি motivationক মূলতঃ দুটা প্ৰকাৰত ভাগ কৰিছোঁ। এটা হৈছে intrinsic motivation, অন্তৰ্নিহিত অভিৰুচন বা আভ্যন্তৰীণ অভিৰুচন, আৰু দ্বিতীয়টো হৈছে extrinsic motivation, যাক কোৱা হয় বাহ্যিক অভিৰুচন। এতিয়া আমি আলোচনা কৰিম Number 1, intrinsic motivation, অন্তৰ্নিহিত অভিৰুচন বা আভ্যন্তৰীণ অভিৰুচন। Intrinsic motivation here stimulus is internal to the person. ইয়াত বিশেষকৈ উদ্দীপকটো হৈছে এজন ব্যক্তিৰ আভ্যন্তৰীণ হয়। It can be biological, emotional, spiritual or social. ই biological বা আবেগিক বা আধ্যাত্মিক বা সামাজিক হ'ব পাৰে। In this case, there are no external rewards. ইয়াত কোনো ধৰণৰ বাহ্যিক rewardsৰ কথা নাহে। The activity is undertaken for self-pleasure and individual satisfaction. আৰু ইয়াত কামটো বিশেষকৈ আত্মসন্তুষ্টি লাভৰ কাৰণে কৰা হয়। It may be characterized by curiosity and a desire to meet challenges.
Intrinsic motivation is driven by an interest or enjoyment which a person feels in a task. ইয়াত বিশেষকৈ এজন ব্যক্তিয়ে এনেকুৱা ধৰণৰ মটিভেশ্যনত তেখেতে কামটো কৰি আনন্দ উপভোগ কৰে। অৰ্থাৎ ইয়াৰ কিছুমান ইণ্টাৰনেল ডিজায়াৰে মটিভেট কৰে। উদাহৰণস্বৰূপে কোৱা হৈছে যে বব নামৰ এজন ল'ৰা আছে আৰু কৈছে বব হেজ ছেট হিমছেল্ফ এ গ'ল টু বিগিন লজিং ৱেইট এণ্ড বিকামিং হেল্থিয়াৰ। ইয়াত কৈছে যে বব নামৰ এজন ল'ৰাই কি কৰিছে ৱেইট লছ কৰিবৰ কাৰণে ষ্টাৰ্ট কৰিছে আৰু হেল্থি হ'বৰ কাৰণে কৰিছে। লেটছ অলছ' ইমেজিন ডেট ববছ ৰিজন টু pursue this path of fitness and wellness is to improve his health overall and feel more happier with his appearance. আৰু ইয়াত তেখেতৰ উদ্দেশ্যটো হৈছে তেখেতৰ যিটো সৰ্বাংগীন শাৰীৰিক অৱস্থা সুস্বাস্থ্যৰ কাৰণে তেখেতে কৰিছে, লগতে ইয়াক কি কৰিছে ইয়াত তেখেতক এক প্ৰকাৰে আত্মসন্তুষ্টিও প্ৰদান কৰিছে। দ্বিতীয়টো হৈছে এক্সট্ৰিনচিক মটিভেশ্যন বা বাহ্যিক অভিৰুচন। Here stimulus is outside the person. It can be there in the form of operant conditioning or social cognition. It refers to the performance of task for attaining an outcome. It may be in the form of some kind of reward, social approval or appreciation. ইয়াক কোৱা হৈছে বাহ্যিক অভিৰুচন আৰু এই বাহ্যিক অভিৰুচনত বিশেষকৈ ৰিৱাৰ্ড বা ছ'চিয়েল এপ্ৰ'ভেল বা এপ্ৰিচিয়েশ্যন এইবিলাকৰ কথা থাকে। হাৰ্মাৰে কৈছে যে এক্সট্ৰিনচিক মটিভেশ্যন ইজ এ কজড by any number of outside factors that might include the hope of financial reward. ইয়াত বিশেষকৈ এজন ব্যক্তিক অভিৰুচিত কৰে কিছুমান ফাইনেন্সিয়েল ৰিৱাৰ্ডৰ আশাৰ কাৰণে। needs to pass an exam or the possibility of the future level, পৰীক্ষাত পাছ কৰাৰ কাৰণে বা নেক্সট লেভেল পাৰ কৰাৰ কাৰণে এই ধৰণৰ অভিৰুচনৰ প্ৰয়োজন। Extrinsic motivation is a type of motivation in which an individual is being motivated by external desires. যিবিলাক আমাৰ বাহ্যিক ডিজায়াৰ্ছ আছে বা এক্সটাৰ্নেল ডিজায়াৰ্ছ আছে সেইবিলাকে মটিভেশ্যনত সহায় কৰে। গতিকে কোৱা হৈছে rather than being motivated by the need to look better and feel healthier, let's say that Bob was feeling pressure from his wife to slim down. ইয়াত কৈছে কোনো ধৰণৰ বেটাৰ লুকৰ কাৰণে বা হেল্থি ফিল কৰিবৰ কাৰণে ইয়াত নহয়, ইয়াত বাহ্যিক প্ৰেছাৰ পোৱা কথা কোৱা হৈছে। যে ইয়াত কৈছে যে তেখেতৰ ৱাইফে তেখেতক শ্লিম হোৱাৰ কাৰণে জোৰ কৰিছে বা তেখেতৰ যিটো ফিজিক আছে সেইটো ইম্প্ৰুভ কৰাৰ কাৰণে জোৰ কৰিছে। গতিকে ই হৈছে এক প্ৰকাৰৰ বাহ্যিক অভিৰুচন। গতিকে if you do something in order to earn a grade, avoid punishment or for some other reason that has very little to do with the task itself, then it is known as extrinsic motivation. এতিয়া আমি আলোচনা কৰিম মটিভেশ্যনৰ কিছুমান চ'ৰ্চেছ বা ফেক্টৰ্ছ অৰ্থাৎ অভিৰুচনৰ উপাদান বা উৎস। কিউৰিঅচিটি কৌতূহল প্ৰৱণতা। গতিকে ইয়াত ই হৈছে এটা অতি শক্তিশালী উৎস। Since people adapt rather quickly to surprising events, curiosity must be sustained in order to be a continuing source of motivation. আমাৰ কৌতূহলতাই মানুহক motivation প্ৰদান কৰে বুলি কৈছে। To keep the learners alert, instructors can employ such strategies as varying their tone of voice, using relevant humor occasionally. গতিকে ছাত্ৰ ছাত্ৰীসকলক অভিৰুচিত কৰিবৰ কাৰণে শিক্ষকে কিছুমান বা ইনষ্ট্ৰাক্টৰে কিছুমান ষ্ট্ৰেটেজি এডপ্ট কৰিব পাৰে, যেনে টন অফ ভইচ, ইউজিং ৰিলিভেণ্ট হিউমাৰ, এই ধৰণৰ কিছুমান ষ্ট্ৰেটেজি। দ্বিতীয়টো হৈছে লাৰ্ণিং টাস্ক ৰিলিভেঞ্চ, শিক্ষণ কাৰ্যৰ প্ৰাসংগিকতা। ষ্টুডেণ্টছ আৰ মোৰ মটিভেটেড টু লাৰ্ণ থিংছ ডেট আৰ ৰিলিভেণ্ট টু দেয়াৰ ইণ্টাৰেষ্ট। যিবিলাক বিষয় ছাত্ৰ ছাত্ৰীসকলৰ আগ্ৰহ থাকে তেনেকুৱা ধৰণৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক শিকিবৰ কাৰণে অভিৰুচিত কৰে। গ'ল ছেটিং, লক্ষ্য নিৰ্ধাৰণ। ইট ইজ এন ইম্পৰ্টেণ্ট চ'ৰ্চ অফ মটিভেশ্যন, এটা গুৰুত্বপূৰ্ণ এটা উৎস। When individuals set goals, they determine an external standard to which they will internally evaluate their present level of performance. যেতিয়া লক্ষ্য এটা নিৰ্ধাৰণ কৰি লোৱা হয় তেতিয়া তেখেতক কিছুমান প্ৰেজেণ্ট লেভেল পাৰফৰ্মেঞ্চৰ ইভালুৱেট কৰিবৰ কাৰণে এজন ব্যক্তিক সহায় কৰে। ছেটিং গ'লছ ইম্প্ৰুভছ ছেল্ফ মটিভেশ্যন এণ্ড পাৰফৰ্মেঞ্চ টু এ গ্ৰেটাৰ এক্সটেণ্ট। যেতিয়া লক্ষ্য নিৰ্ধাৰণ কৰি লোৱা হয় তেতিয়া
আত্ম অনুপ্ৰেৰণা বা নিজে মটিভেটেড হয় বা এটা ভাল পাৰফৰ্মেন্স প্ৰদান কৰিব পাৰে। When learners set goals, they seek to gain favorable judgments of their competence or avoid negative judgments of their competence. চতুৰ্থটো হৈছে motive matching অৰ্থাৎ উদ্দেশ্য মিলন বা সাধন। It is the degree to which learning tasks meet particular students' needs or align with students' values. ষ্টুডেণ্টছৰ যিবিলাক ভেলিউ থাকে সেইবিলাকৰ লগত ষ্টুডেণ্টছৰ নিডছবিলাক মানে একাকাৰ কৰি লোৱা হয়। A need can be defined as any type of deficiency in the human organism or the absence of anything the person requires or thinks he requires for his overall well-being. ইয়াত কোৱা হৈছে যে নিড মানে হৈছে কিছুমান ডেফিচিয়েঞ্চি হ'ব পাৰে যিবিলাকৰ অনুপস্থিতিয়ে এজন ব্যক্তিক তেখেতৰ অভাৰঅল ৱেলবিঙৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিব পাৰে। The instructor should be sensitive to an individual's needs for achievement and for affiliation. গতিকে এজন ইনষ্ট্ৰাক্টৰ বা শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰয়োজনীয়তাৰ ক্ষেত্ৰত চেনচিটিভ হ'ব লাগে। পঞ্চমটো হৈছে self efficacy আত্ম ফলপ্ৰসূতা। Motivation also comes from the learner's beliefs about themselves. যেতিয়া ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ ওপৰত বিশ্বাস থাকে ইও ছাত্ৰ ছাত্ৰীসকলক অভিৰুচিত কৰিব পাৰে। According to Bandura, self-efficacy involves a belief that one can produce some behavior independent of whether one actually can or not. ইয়াত বান্দুৰা বুলি এজন ব্যক্তিয়ে কৈছে বা চিন্তাবিদে কৈছে যে আত্মফলপ্ৰসূতা হৈছে এক প্ৰকাৰৰ বিশ্বাস যিয়ে এজন ব্যক্তিক তেওঁলোকে কিবা এটা কাম স্বতন্ত্ৰভাৱে কৰিব পাৰিব নে নোৱাৰে সেই ক্ষেত্ৰত তেওঁলোকক আত্মবিশ্বাস আনি দিয়ে। Learners can be sure that certain activities will produce a particular set of outcomes. These expectations are referred to as outcome expectations. এতিয়া আলোচনা কৰিম ইম্পৰ্টেঞ্চ অফ মোটিভেশ্যন ইন লাৰ্ণিং শিক্ষণত অভিৰুচনৰ গুৰুত্ব। লাৰ্ণিং দ্য মোটিভেশ্যন অফ ষ্টুডেণ্টছ ইন এডুকেশ্যন ইজ ইম্পৰ্টেণ্ট। গতিকে কোৱা হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত শিক্ষণৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ বাবে অভিৰুচন খুবেই প্ৰয়োজন। A learner learns best when he or she recognizes the need and develops the desire to learn. যেতিয়া ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ নিজৰ প্ৰয়োজনীয়তা বা এইবিলাক তেওঁলোকে ৰিকগনাইজ কৰি ল'ব পাৰে বা তেওঁলোকৰ ডিজায়াৰ্ছবিলাক তেতিয়া তেওঁলোকে শিকিবৰ কাৰণে অভিৰুচিত হোৱা দেখিবলৈ পোৱা যায়। This is through motivation. Motivation stimulates learners to think, concentrate and learn effectively. Motivation অৰ্থাৎ অভিৰুচনে ছাত্ৰ ছাত্ৰীসকলক উদ্দীপনা প্ৰদান কৰে কোনোবা এটা বিষয় শিকিবৰ কাৰণে বা বিষয়টোৰ ক্ষেত্ৰত কনচেনট্ৰেট কৰিবৰ কাৰণে। Bakar stated that motivation increases the performance of learning. অৰ্থাৎ আমাক অভিৰুচনে আমাৰ শিক্ষণৰ পাৰফৰ্মেন্স বৃদ্ধি কৰাত সহায় কৰে। Learning is an active process requiring a participative role. It influences the rate of learning, the retention of information and the desire to learn. দ্বিতীয়টো হৈছে motivation increases the speed of work that a learner is putting to achieve a goal. এটা উদ্দেশ্য সাধনৰ কাৰণে বিশেষকৈ শিক্ষাৰ্থীসকলক এই মোটিভেশ্যন অৰ্থাৎ অভিৰুচনে তেওঁলোকৰ কামৰ ক্ষেত্ৰত স্পীড বঢ়োৱাত সহায় কৰে। In education, motivation is a factor of high or low points of the goal. When not well motivated, a learner learns very little with difficulty. যেতিয়া ছাত্ৰ ছাত্ৰীসকল অভিৰুচিত নহয় তেতিয়া তেওঁলোকে ভালদৰে শিকিব নোৱাৰে। Therefore, motivation provides the effort and energy that a learner needs to achieve the task. গতিকে এটা কৰ্ম সাধনৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক motivation অৰ্থাৎ অভিৰুচনে এফৰ্ট বা এনাৰ্জি প্ৰদান কৰে। It brings the learner to the proper frame of mind for learning. শিকিবৰ কাৰণে এটা প্ৰপাৰ ফ্ৰেম অফ মাইণ্ড প্ৰদান কৰে। It concentrates the attention and energy of a person on the activity or knowledge to be learned. Motivation determines whether a student will pursue a task with enthusiasm or a lackluster attitude.
গতিকে এজন ছাত্ৰক বা ছাত্ৰীক বিশেষকৈ মটিভেশ্যনে তেওঁলোকক কোনো এটা কাম কৰাৰ ক্ষেত্ৰত বিশেষভাৱে উদ্দীপনা প্ৰদান কৰে। তৃতীয়টো হৈছে মটিভেশ্যন ইজ এ ছিগনিফিকেণ্টলি ইম্পৰ্টেণ্ট ফেক্টৰ ফৰ একাডেমিক লাৰ্ণিং এণ্ড এচিভমেণ্ট এক্ৰছ চাইল্ডহুড থ্ৰু এডলেচেঞ্চ। ছাত্ৰ ছাত্ৰীসকলৰ বাল্যকালৰ পৰা কৈশোৰ কাললৈকে বা পৰৱৰ্তী সময়তো শিক্ষাৰ ক্ষেত্ৰত বা তেওঁলোকৰ একাডেমিক ডেভেলপমেণ্টৰ ক্ষেত্ৰত মটিভেশ্যনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। স্পাইৰিং লাৰ্ণাৰ্ছ টু লাৰ্ণ ইজ এ মেজৰ কনচাৰ্ণ ইন এনি ট্ৰেইনিং চিটুৱেশ্যন। গতিকে ছাত্ৰ ছাত্ৰীসকলক ইনস্পায়াৰ কৰাটোৱে হৈছে এটা গুৰুত্বপূৰ্ণ কাম। মটিভেশ্যন ইজ ওৱান অফ দ্য প্ৰাইম টাস্ক অফ টিচিং। শিক্ষণৰ ক্ষেত্ৰত মটিভেশ্যন প্ৰদান কৰাটো হৈছে এটা গুৰুত্বপূৰ্ণ কাম। দ্য ইনষ্ট্ৰাক্টৰ শ্বুড ইনচিয়ৰ ডেট ইট ইজ বিল্ট ইন এভৰি লেচন প্ৰেজেণ্টেশ্যন। গতিকে সকলো লেচন প্ৰেজেণ্টেশ্যনৰ ক্ষেত্ৰত তেওঁলোকক মটিভেট কৰিব লাগে। মটিভেশ্যন শ্বুড বি ষ্টাৰ্টেড ডিউৰিং দ্য ইন্ট্ৰডাকশ্যন অফ দ্য লেচন টু এনচিয়ৰ দ্য লাৰ্ণাৰ্ছ ইণ্টাৰেষ্ট এণ্ড টু ডাইৰেক্ট এটেনশ্যন টু হোৱাট ইজ টু বি লাৰ্ণড। গতিকে এটা লেচন আৰম্ভ কৰাৰ সময়ৰ পৰা ছাত্ৰ ছাত্ৰীসকলক অভিৰুচিত কৰিবলৈ শিক্ষকে চেষ্টা কৰিব লাগে। ইট শ্বুড নট ষ্টপ এট দ্য ইন্ট্ৰডাকশ্যন ষ্টেজ বাট বি কণ্টিনিউ থ্ৰু আউট দ্য এণ্টায়াৰ লেচন প্ৰেজেণ্টেশ্যন। আৰম্ভণিতেই শেষ হৈ যাব নালাগে, গতিকে আৰম্ভণিৰ পৰা শেষলৈকে ছাত্ৰ ছাত্ৰীসকলক মটিভেটেড কৰি ৰাখিব লাগে। 4 নম্বৰটো হৈছে দ্য মটিভেশ্যন অফ লাৰ্ণিং এক্টিভিটিজ হেল্পছ দ্য লাৰ্ণাৰ টু কনচেনট্ৰেট on what he or she is doing and thereby gain satisfaction. Continuous motivation is needed to help learners concentrate on the lessons to be learned. If an individual is motivated, he or she will exude some form of satisfaction. This helps in self-development of the learner. গতিকে কণ্টিনিউৱাছলি আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত মটিভেশ্যন সৃষ্টি কৰিব লাগে আৰু তেওঁলোকৰ ছেল্ফ ডেভেলপমেণ্টৰ ক্ষেত্ৰত এই মটিভেশ্যনে বিশেষভাৱে সহায় কৰে। মটিভেশ্যন ডাইৰেক্টছ লাৰ্ণাৰ্ছ বিহেভিয়াৰ টুৱাৰ্ড পাৰ্টিকুলাৰ গ'লছ। এটা নিৰ্দিষ্ট গ'ল বা উদ্দেশ্য সাধনৰ ক্ষেত্ৰত মটিভেশ্যনে সহায় কৰে। ইট ডিটাৰমাইনছ এ স্পেচিফিক গ'লছ টুৱাৰ্ড হুইচ লাৰ্ণাৰ্ছ ষ্ট্ৰাইভ ডাজ ইট এফেক্টছ দ্য চইচেছ ষ্টুডেণ্টছ মেক। For example, whether to enroll in an art class or science, whether to attend a school football game during the week or complete an assignment that is due the next day. গতিকে তেওঁলোকে কোনটো কাম আগত ল'ব, হাতত ল'ব, এইবিলাকৰ ক্ষেত্ৰতো এই মটিভেশ্যনে ভূমিকা পালন কৰে। মটিভেশ্যন ইনক্ৰিজেছ দ্য ইনিচিয়েশ্যন এণ্ড পাৰ্চিষ্টেঞ্চ অফ লাৰ্ণিং এক্টিভিটিজ। ইট ইনক্ৰিজেছ ষ্টুডেণ্টছ টাইম অন টাস্ক এণ্ড ইজ অলছ' এন ইম্পৰ্টেণ্ট ফেক্টৰ এফেক্টিং দেয়াৰ লাৰ্ণিং এণ্ড এচিভমেণ্ট। নেক্সটটো হৈছে motivation enhances cognitive processing. It actually affects what and how information is processed because motivated students are more likely to pay attention and try to understand the material instead of simply going through the motions of learning in a superficial manner. গতিকে মটিভেশ্যনে ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰজ্ঞানাত্মক জ্ঞানৰ আহৰণ কৰা যি সক্ষমতা থাকে তাক প্ৰচেছ কৰাত সহায় কৰে আৰু ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে কোনটো বিষয়ৰ ক্ষেত্ৰত তেওঁলোকে মনোযোগ দিব বা কোনটো বিষয় তেওঁলোকে বুজিবলৈ চেষ্টা কৰিব, এই ক্ষেত্ৰতো মটিভেশ্যনে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰে। For general approaches to motivation, behaviorist approaches to motivation, আচৰণবাদী দৃষ্টিভংগী। ইয়াত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ আচৰণৰ ওপৰত গুৰুত্ব দিয়া হৈছে। কৈছে যে a reward is an attractive object or event supplied as a consequence of a particular behavior. An incentive is an object or event that encourages or discourages behavior. নেক্সটটো হৈছে হিউমেনিষ্টিক এপ্ৰ'চ টু মটিভেশ্যন, মানৱতাবাদী দৃষ্টিভংগী। 1940 চনত কাৰ্ল ৰজাৰ্ছে এইটো ডেভেলপ কৰিছিলে আৰু হিউমেনিষ্টিক দৃষ্টিভংগীৰ পৰা কোৱা হৈছে যে ছাত্ৰ ছাত্ৰীসকলক মটিভেট কৰাৰ অৰ্থ হৈছে টু এনকাৰেজ পিপলছ ইনাৰ ৰিচৰ্চেছ। আভ্যন্তৰীণ যি সম্পদ বা অৱস্থা আছে তাক কি কৰা, অনুপ্ৰেৰিত কৰা, অনুপ্ৰেৰণা প্ৰদান কৰা। দেয়াৰ চেন্স অফ কম্পিটেন্স, ছেল্ফ এষ্টিম, অটনমি এণ্ড ছেল্ফ এক্সুৱেলাইজেশ্যন। গতিকে এই ক্ষেত্ৰত আমি মাছলো থিয়ৰীটো খুবেই গুৰুত্বপূৰ্ণ। মাছলোজ থিয়ৰী ইজ এ ভেৰি ইনফ্লুৱেঞ্চিয়েল হিউমেনিষ্টিক এক্সপ্লেনেশ্যন অফ মটিভেশ্যন। নেক্সটটো হৈছে কগনিটিভ এপ্ৰ'চেছ টু মটিভেশ্যন, প্ৰজ্ঞানাত্মক দৃষ্টিভংগী।
ইয়াত কোৱা হৈছে যে বিহেভিয়াৰ অফ এন ইণ্ডিভিজুৱেল ইজ ডিটাৰমাইণ্ড বাই থিংকিং প্ৰচেছ এণ্ড নট বাই ৰিৱাৰ্ডছ অৰ পানিছমেণ্ট। ইয়াত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ যি প্ৰজ্ঞানাত্মক দৃষ্টিভংগী আছে তাৰ ওপৰত গুৰুত্ব দিয়া হৈছে। ইয়াত কৈছে যে আচলতে পানিছমেণ্ট বা ৰিৱাৰ্ডে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ বিহেভিয়াৰ ৰান নকৰে। তাৰ সলনি তেওঁলোকৰ যি থিংকিং প্ৰচেছ আছে সিহে বেছি গুৰুত্বপূৰ্ণ। বিহেভিয়াৰ ইজ ইনিচিয়েটেড এণ্ড ৰেগুলেটেড বাই প্লেনছ, গ'লছ, স্কিমছ, এক্সপেক্টেশ্যনছ এণ্ড এট্ৰিবিউশ্যনছ। কগনিটিভ থিয়ৰিষ্ট এমফেচাইজ অন ইনষ্ট্ৰিনচিক মটিভেশ্যন। গতিকে এইসকল লোকে যি আভ্যন্তৰীণ অভিৰোচন আছে তাৰ ওপৰত গুৰুত্ব দিয়ে। নেক্সটটো হৈছে এট্ৰিবিউশ্যন থিয়ৰি অফ মটিভেশ্যন, আৰোপণ তত্ত্ব। ইট ইজ দ্য কগনিটিভ এক্সপ্লেনেশ্যন ডেট describe the individual's explanations, justification and excuses about self and others that influence motivation. Bernard Weiner propounded the theory of attribution. আৰু এই যিটো থিয়ৰি আছে আৰোপণ তত্ত্ব, সেইটো থিয়ৰি বাৰ্নাৰ্ড ৱেনাৰে প্ৰপাউণ্ড কৰিছিলে। তেখেতে এই ক্ষেত্ৰত তিনিটা প্ৰকাৰৰ ডাইমেনশ্যনৰ কথা কৈছে। এটা হৈছে লকাছ ঠিকনা, লোকেশ্যন অফ দ্য কজ ইণ্টাৰনেল অৰ এক্সটাৰ্নেল টু দ্য পাৰ্চন। নেক্সটটো হৈছে ষ্টেবিলিটি, স্থিৰতা, ৱেডাৰ দ্য কজ ষ্টেজ দ্য ছেম অৰ কেন চেঞ্জ। 3 হৈছে কণ্ট্ৰলেবিলিটি, নিয়ন্ত্ৰণযোগ্যতা, ৱেডাৰ দ্য পাৰ্চন কেন কণ্ট্ৰল দ্য কজ। গতিকে আমি আজি মটিভেশ্যন তথা অভিৰোচনৰ ক্ষেত্ৰত এইখিনি বিষয়ে আলোচনা কৰিলোঁ। থেংক ইউ।